শান্তি চুক্তি স্বাক্ষৰিত কৰা তিনিটা দলৰ সংবাদ মেল। শান্তি চুক্তি স্বাক্ষৰিত কৰি অহা সংগঠনসমূহৰ তিনিটা সংগঠন কে এল এন এল এ, ইউ পি এল এ আৰু পি ডি চি কে আজি দুপৰীয়া 1 বজাত কে এ এছ এ প্ৰেক্ষাগৃহত এটা সংবাদ মেল আয়োজন কৰে। এই সংবাদ মেলত কে এল এন এল এফৰ হৈ চেয়াৰমেন পি দিলী ৰজা ডেৰা আৰু হাবি টপি ইউ পি এল এৰ চেয়াৰমেন ৰাম ৰংপি উপস্থিত থাকে। সংগঠনসমূহৰ বক্তাই শান্তি চুক্তি বিৰোধ কৰা নেতাসকলক সাধাৰণ ৰাইজৰ মাজত ভুল ধাৰণা প্ৰচাৰ কৰি শান্তি চুক্তিৰ বিৰোধিতা কৰাৰ বাবে উচতনি দিয়াৰ অভিযোগ কৰে। বিশেষকৈ জন ইংটি কাথাৰ নাম উল্লেখ কৰি কয় যে তেওঁ ডাক্তৰ দেখুওৱাটো ভাল হ'ব বুলি কয়, কিয়নো যিকোনো ভাল কাৰ্যত তেওঁ বেয়া দেখি পায় বুলি মন্তব্য কৰে। কাৰ্বি পৰিষদ বা অসম চৰকাৰৰ প্ৰত্যেক আঁচনি বা কাৰ্যত তেওঁ বেয়াহে দেখি পায়। 44 চিটৰ এতিয়া ইমপ্লিমেণ্ট হোৱাটো দীঘল প্ৰক্ৰিয়া, এইটো অলপ সময় ল'ব। সংবিজিতৰ বিষয়ে তেখেতে কয় যে 3 তাৰিখলৈকে মুখ্যমন্ত্ৰীৰ লগত আলোচনাটো তেওঁ আছিল, কিন্তু স্বাক্ষৰিত কৰা দিনতহে কি কাৰণে তেওঁক মতা নাই সেইবাবে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰেহে জানিব। যদিও অট'নমাছ ষ্টেট পোৱা নাই, কিন্তু যিখিনি ক্ষমতাই কাৰ্বি পৰিষদক দিয়া হৈছে সেইখিনি অট'নমাছ ষ্টেটতকৈও কোনো ধৰণে কম নহয়। কাগজে কলমে নহ'লেও ক্ষমতা অট'নমাছ ষ্টেটত সমানহে পোৱা হৈছে বুলি পি দিলীয়ে মন্তব্য কৰে। সেইকাৰণে কেইজনমান যুৱক যুৱতীক তেখেত প্ৰলোভিত কৰি তেওঁলোকৰ নিজৰ ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে এইখিনি কাৰ্যত লিপ্ত কৰোৱাইছে বুলিহে আমি স্পষ্ট ভাষাৰে ক'ব বিচাৰোঁ। আৰু তেখেতক অতি শীঘ্ৰে ৰাজ্য চৰকাৰ তথা বা কাৰ্বি আংলং স্বাস্থ্য পৰিষদে আইনী ব্যৱস্থা ল'ব লাগে বুলি আমি এই প্ৰেছ মানে সংবাদ মেলৰ যোগেদি আমি ক'ব বিচাৰোঁ। প্ৰথম কৰিব ডেলিমিটেশ্যন কমিটি, আৰু ইয়াত হয়তো অধ্যক্ষ থাকিব কাৰ্বি আংলং থমাছ কাউঞ্চিল মুখ্য কাৰ্যবাহী পৰিষদ, তেখেতেই হয়তো ডেলিমিটেশ্যন অধ্যক্ষ থাকিব, কোনটো ছিট ৰিজাৰ্ভ হ'ব, কোনটো ছিট অপেন হ'ব, সেইটো 44 চিট যেতিয়া নেকি হ'ব সেইটো এতিয়া পাৰ্লিয়ামেণ্ট ছেশ্যনত পাছ হ'ব লাগিব, প্ৰেচিডেণ্ট অফ ইণ্ডিয়াত এচেণ্ট লাগিব, তাৰপিছত সংবিধানত আহিব, এতিয়া ডেলিমিটেশ্যন কমিটি চেং লগতে সংবিধানক কিহৰ কাৰণে আঁতৰাই নিয়া হ'ল সেইটো অৱশ্যে আমিও গম নাপাওঁ। লাষ্ট মোমেণ্টত তেখেতৰ নাম নাহিলে, সেইটো অসম চৰকাৰ আৰু ভাৰত চৰকাৰ আৰু কাৰ্বি আংলং স্বাস্থ্য পৰিষদে ভালকৈ জানিব বুলি আহিব আমি, কাৰণ শেষ পৰ্যায়ত 3 তাৰিখৰ ৰিভিউ মিটিঙলৈকে তেখেত আছিল আৰু 4 তাৰিখৰ পুৱা যেতিয়া নেকি অসম হাউচত অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উপস্থিতিত যেতিয়া নেকি ফাইনেল ৰিভিউ মিটিং হৈছিলে অসম হাউচত, তেতিয়ালৈকেও মানে সংবিজিত আছিলে, কিন্তু শেষ পৰ্যায়ত মানে তেখেতৰ নাম কেনেকৈ আঁতৰালে সেইটো চৰকাৰেহে ক'ব পাৰিব। ইয়াত কাৰিকৰী দিশত ভাল অসুবিধা হৈছে সেইটো তেওঁলোকেহে গম পাব, আমাক জনোৱা নহ'ল। পিছত দেখা পালোঁ যে তেওঁলোকৰ উপসভাপতি আৰু তেখেতৰ সাধাৰণ সম্পাদকৰ নামহে ওলাল, সেইটো তেওঁলোকে গম পাব কিহৰ কাৰণে। এইটো আগন্তুক দিনত আমি 6টা এতিয়ালৈকে সেইটো আমাৰ মাজত মানে কোনো ধৰণৰ আলোচনা হোৱা নাই। অহাকালিতো অফিচিয়েলভাৱে কাৰ্বি আংলং থমাছ কাউঞ্চিলে আমাক স্বাগতম জনোৱা হ'ব বুলি ক'লে, তাৰপিছত আহিবলগীয়া দিনকেইটাত আমি 6টা সংগঠনে বহি পেলাই এইটো ভূখণ্ডত আলোচনা দিম। এনে প্ৰিমিয়াৰ নিউজ টিফু কাৰ্বি আংলং। গাড়ীৰ টায়াৰ, টিউব, লুব্ৰিকেণ্ট আৰু বিভিন্ন গতিৰ জেনুইন স্পেয়াৰ পাৰ্টছ ৰংখোলাং ৰোডৰ আৰনাম টিচুত পোৱা যায়। যোগাযোগ নম্বৰ 9101887935।